আপোনালোকৰ ওচৰলৈ পুনৰ এটি নতুন ৰেচিপি লৈ আহিছো। হেয়া হৈছে ৰঙা বুটৰ টেষ্টি চটপটা মছলা চাট। এই চাটটো বনাবলৈ খুবেই সহজ। আপোনালোকে ঘৰতে অতি সহজে বনাব পাৰিব আৰু এই চাটটো খাবলৈও খুবেই ভাল লাগে। আপোনালোকে নিশ্চয় ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব। গতিকে আহকচোন পলম নকৰি ভিডিঅটো আৰম্ভ কৰো। ৰঙা বুটৰ মছলা চাট বনাবলৈ মই 250 গ্ৰাম ৰঙা বুট লৈছো। বুটখিনি মই আগতীয়াকৈ 5 ঘণ্টা মান তিয়াই থৈছিলো। এতিয়া বুটখিনি মই প্ৰেছাৰ কুকাৰ এটাত দি দিম। আৰু ইয়াত এগিলাস পানী দিম। আপোনালোকে ইয়াত পানী বেছিকৈ নিদিব, কেৱল বুটখিনি ভিজি যোৱাকৈহে প্ৰয়োজন অনুসৰি পানী দিব। এতিয়া মই কুকাৰত ঢাকনিখন মাৰি এইখিনি 2টা চিটি আহিবলৈ দিম। কুকাৰৰ চিটি অহালৈকে মই অলপ ভেজিটেবল কুটি ৰেডি কৰি লম। ইয়াত মই মিডিয়াম সাইজৰ বিলাহী এটা লৈছো, মিডিয়াম সাইজৰ পিয়াজ এটা লৈছো, 2টা কেঁচা জলকীয়া লৈছো আৰু অকমান ধনিয়া পাত লৈছো। এইখিনি মই সৰু সৰুকৈ কুটি লম। এইখিনি কুটি ৰেডি কৰি থলো। আৰু এইফালে কুকাৰৰ 2টা চিটি আহি গল। এতিয়া গেছটো অফ কৰি দিম আৰু কুকাৰৰ ভাপটো যাবলৈ দিম। প্ৰেছাৰ কুকাৰৰ ভাপটো গল। এতিয়া বুটখিনি উলিয়াই লম। বুটখিনি ভালদৰে সিজি গৈছে। আপোনালোকৰ যদি 2টা চিটিত বুটখিনি ভালদৰে সিজি নাযায় তেন্তে আৰু 2টা চিটি আহিব দিব পাৰে। এতিয়া বুটখিনি ফ্ৰাই কৰিম। বুটখিনি ফ্ৰাই কৰিবৰ বাবে গেছত এটা কেৰাহী দিছো। ইয়াত ডাঙৰ চামুচেৰে 3 চামুচ তেল দিছো। তেলখিনি মিডিয়াম ফ্লেমত ভালকৈ গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈ গল। এতিয়া ইয়াত কুটি থোৱা জলকীয়াখিনি দি দিম। তাৰ পিছত ইয়াত বুটখিনি পানীখিনিৰ সৈতে দি দিম। আৰু পানীখিনি শুহি যোৱালৈকে বুটখিনি ভালকৈ মিডিয়াম ফ্লেমত ভাজি ল'ম। পানীখিনি শুহি গৈছে। এতিয়া ইয়াত মই আধা চামুচ হালধি পাউডাৰ দিম, আধা চামুচ জ্বলাৰ গুড়ি দিম, আধা চামুচ গৰম মছলা পাউডাৰ দিম, আধা চামুচ জিৰাৰ গুড়ি দিম, আধা চামুচ নিমখ দিম আৰু আধা চামুচ চাট মছলা দিম। এইখিনি এতিয়া ভালকৈ লৰাই দিম। এতিয়া ইয়াত কুটি থোৱা পিয়াজ আৰু বিলাহীখিনি দি 2 মিনিট মান লো ফ্লেমত ভাজি লম।
বুটখিনি ভজা হৈ গ'ল এতিয়া গেছটো অফ কৰি দিম আৰু একেবাৰে শেষত ধনিয়া পাত ছটিয়াই ভালদৰে লৰাই দিম এতিয়া ছাতখিনি বেলেগ এখন পাত্ৰত উলিয়াই লম এতিয়া ইয়াত কুটি থোৱা পিয়াজ আৰু ধনিয়া পাত দি গাৰ্নিশ কৰি দিম এয়া বুটৰ চটপটা মছলা চাট খাবৰ বাবে ৰেডি হৈ গ'ল খুবেই ধুনীয়া এটা গোন্ধ ওলাইছে দেখিবলৈও খুবেই ধুনীয়া হৈছে একেবাৰে খাও খাও লাগিছে নহয়নে ফ্ৰেণ্ডছ আপোনালোকেও এবাৰ বনাই চাব খাবলৈ খুবেই ভাল লাগে আৰু যদি মোৰ ৰেচিপিটো ভাল লাগিছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু এতিয়ালৈ যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আজিলৈ ইমানেই বাই বাই ফ্ৰেণ্ডছ